Hello everyone, assalamu alaikum, namaskar. মই Shabnam মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। এয়া মই লৈছো গাজৰ, আজি মই বনাব লৈছো গাজৰৰ হালৱা। এয়া মই লৈছো 1 কেজি গাজৰ। এতিয়া মই গাজৰখিনি বাকলি গুচাই ধুই লম আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। গাজৰখিনি এতিয়া পিহি লম পিহনাত। মই ধুনীয়াকৈ গাজৰখিনি পিহনাত পিহি ললো। এতিয়া মই এখন কেৰাহীত মই অলপমান দেশী ঘিউ দিছো আৰু গাজৰখিনি দি দিম। তেতিয়া গাজৰখিনি কালাৰটো ধুনীয়া হৈ থাকিব। এতিয়া মই গেছটো মিডিয়াম কৰি গাজৰখিনি ভাজি লম। 1 কেজি গাজৰত এই অকমানি বাটিটোৰে আধা বাটি ব্ৰাউন চুগাৰ দিছো। চেনিৰ পৰিমাণ আপুনি কম বেছি কৰিব পাৰে, মই কমকৈ দিছো। অকমান ইলাচি খুন্দি থৈছিলো। কেজি গাজৰত মই দিছো 1 লিটাৰতকৈ অকণমান কম দিছো ফুল ফেটছ মিল্ক। এইখিনি মই এতিয়া ধুনীয়াকৈ গাজৰখিনি সিজিবলৈ দিম। এয়া লৈছো মই মাৱা, এইখিনি মই অলপ ভাঙি ল'ম। এয়া মই 250 গ্ৰামছ মাৱা লৈছিলোঁ আৰু এইখনে মই স্লাইচ কৰি লৈছো। এয়া মোৰ গাজৰখিনি গাখীৰৰ লগত উতলি আছে। পুৰা গাখীৰখিনি শুকাই যাব লাগিব। দিম মই অলপমান মাৱা, অলপমান থৈ দিছোঁ। মোৰ গাখীৰখিনি ধুনীয়াকৈ শুকাব লৈছে। এনেকৈ কৰি দিলে গাখীৰখিনি অহা নাই, অকণ আহিছে, সেইখিনি শুকাই যাব লাগিব। এতিয়া মই বেলেগ এখন পেনত অকণমান গৰ ঘিউ দিছোঁ। ফ্ৰুটছ লৈছোঁ, কাজু, এলমণ্ড, কিচমিচ, এইখিনি মই এতিয়া গৰ ঘিউত অকণমান ভাজি ল'ম। মোৰ এইখিনি ভজা হৈ গ'ল। মই অলপ ইয়াত দি দিম আৰু বাকীখিনি মই ওপৰত দিম। এয়া হালৱাত দি দিছোঁ আৰু এয়া দিছোঁ দেশী ঘি। 1 চামুচ দিছোঁ কনডেন্স মিল্ক আৰু 1 চামুচ দিছোঁ কনডেন্স মিল্ক। টোটেল 2 চামুচ দিছোঁ। বাকি থকা মাৱাখিনি এতিয়া দি দিছোঁ। মোৰ হালৱা ৰেডি হৈ গ'ল। মোৰ গাজৰ হালৱা ৰেডি হৈ গ'ল। যদিহে মোৰ ৰেচিপিটো চাই ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিব লগা নতুন ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পাই যাব। আজিলৈ আহিছোঁ, বাই বাই। পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম।